নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰু মই পায়ালে মোৰ পায়ালিকে চিনেমালৈ সকলোকে স্বাগতম জনাই আজি আকৌ এটা কাহিনী লৈ আহিছোঁ। আৰু আজি কাহিনীটো হৈছে অকণমান বেলেগ ধৰণৰ। আজি এগৰাকী ধৰিতা নাৰীৰ কাহিনী লৈছোঁ আৰু আশা আপোনালোকে শুনিব কাহিনীটো কিমান হৃদয় বিচাৰক আৰু সোনকালে শেষত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু এতিয়া হ'ল আমি কাহিনী লৈ আজি মই হেঁপাহ ফুলুৱাই কান্দিছোঁ। কি হৈ গ'ল বাৰু মোৰ জীৱনটোত? যিটো মই বিচাৰিছিলোঁ একোৱেই নাপালোঁচোন। সকলোবোৰ সহি সহি পালোঁ কি? নিজৰ আপোন মানুহবোৰে হৈ গ'লচোন মোৰ শত্ৰু। আৰু সেই দিনটো মোৰ আজিও জল জল ফটফট হৈ মনত আছে, চকুৰ আগত ভাহি পৰে সেই ঘটনাটো, যিটো মই কাহানিও পাহৰিব নোৱাৰোঁ। আছিলোঁ কি মই, হ'লোগৈ কি? মা দেউতাৰ একমাত্ৰ ছোৱালী আছিলোঁ মই। দেউতাই সাধাৰণ এখন ৰিক্সা চলাই আমাক ডাঙৰ কৰিছিল। আমাৰ তিনিজন মোক মুখত সোপা দি লৈ গৈছিল। আৰু তাৰপিছত মই গম নাপাওঁ, একেবাৰে চকু মেলি দেখোঁ মই আছোঁ হস্পিটেলৰ বেডত। মই কেতিয়া গম পালোঁ ডক্টৰৰ মুখেৰে, মোক হেনো চাৰিজন ল'ৰাক ধৰ্ষণ কৰা হৈছিল। মই হেনো এতিয়া ধৰ্ষিতা আৰু মোৰ চকুৰ পানী ওলাই আহিছিল। কাষত মায়ে মূৰটো এনেকৈ কৰি আঁঠুত খুজি কান্দি আছিল। দেউতাই ওলাই গৈছিল আৰু ডক্টৰৰ কিবাত মই অলপ সুস্থ হৈছিলোঁ। মোক ঘৰলৈ লৈ অনা হৈছিল আৰু মই এতিয়া ক'লৈকো যাব নোৱাৰোঁ। আৰু দেউতাই আকৌ আগৰ দৰে ৰিক্সাখন চলাবলৈ ল'লে। আমাৰ কষ্টৰ জীৱন আকৌ ঘূৰি আহিল আৰু আজিকালি মই প্ৰায় ভিতৰতে সোমাই থাকোঁ। কাৰণ মই ক'লৈকো ওলাই যাব নোৱাৰোঁ, মোক কোনো টিউচন কৰিবলৈও নামাতে, কাৰণ মই যে এগৰাকী ধৰ্ষিতা। মোৰ ইয়াত মই এইটোৱে বুজি নাপালোঁ মোৰ ভুল ক'ত। মইতো ইয়াততো মোৰ কোনো দুখ নাছিল, কিন্তু সমাজে জানো বুজি পায় মই যদি কেৰবালে ওলাই যাওঁ মোক লৈ লৈ চে চে কৰে। সেইজনী ধৰ্ষিতা আহিছে আঁতৰি যা আমুক তামুক কৰে, বুকুত বহুত কষ্ট পায়। সেই দেখি মানুহৰ কথা নুশুনো বুলিয়ে মই ঘৰৰ পৰা ওলাই নাযাওঁ, স্কুল কৰি মন মাৰি কান্দি থাকোঁ। আৰু মোক দেখি মায়ো কান্দি থাকে। দেউতাৰো আজিকালি ভালকৈ কাম মনত মন নিদিয়া হয়, কৰিবনো কি? তেনেকৈ সময়বোৰ পাৰ হৈ আছিল। আৰু আমাৰ গাঁৱৰে এজন যুৱক এদিন আহিছিল মোৰ ওচৰলৈ আৰু তেওঁ মোক আহি কৈছিল যে মই তোমাক বিয়া কৰাব বিচাৰোঁ। কিন্তু মই হাঁহিছিলোঁ, কি তুমি মোক বিয়া কৰাবা? মোক উপলুঙা কৰিবলৈ তুমি আৰু কথা নাপালা নেকি? নহয়, মই তোমাক সঁচাকৈয়ে বিয়া কৰাব বিচাৰোঁ। কাৰণ মই ঘৰৰ মাহঁতেও সন্মতি দিছে, সঁচাকৈ জানো, সঁচা জানো কথাটো। তুমি মোক মোৰ জ্বলাজুইত ঘিউ ঢালিবলৈ অহা নাইতো? নহয়, শুনা তেন্তে কথাটো তুমি শুনা। প্ৰথমতে মই মাক কৈছিলোঁ, যিটো ল'ৰা নেকি মাক কোনো দিনে মই বুলি কথা কোৱা নাছিলোঁ, এদিন মই মাক ক'লোঁ যে মা
মই পাহিক বিয়া কৰাব বিচাৰোঁ। মায়ে ক'লে, কোন পাহি? সেই ধৰ্ষিতা জনিনি। অঁ মা, ধৰ্ষিতা পাহিক মই বিয়া কৰাব বিচাৰোঁ। মায়ে একেবাৰে মোক কাগজ কৰিছিল আৰু কৈছিল যে, তই কি পাগল হৈছ নেকি? তই কি আৰু ছোৱালী নাপাবি নেকি? তই কি সেই ধৰ্ষিতাজনীকহে পাইছ নেকি? মায়ে মোক এনেকৈ ক'লে। আৰু মায়ে ক'লে, আমাৰ সমাজখনৰ কথাও চিন্তা কৰিব লাগিব। মই তেতিয়া মাক ক'লোঁ, মা, তুমি সমাজৰ কথা কি চিন্তা কৰিছা? তাত সমাজৰ কি কৰি সমাজৰ কথা শুনি তুমি কি তাইক দুখ দিব বিচাৰিছে নেকি? তাইৰ দুখ ক'ত? তাই এজনী পবিত্ৰ ছোৱালী। মই ভাবোঁ যে তাইৰ দুখ নাই, তাই নিজে জোৰজবস্তি ধৰ্ষিতা হোৱা নাই। এইবোৰ গৰম কৰি মই মাৰ লগত মা কৈ ঘৰৰ পৰা ওলাই গুচি আহিলোঁ আৰু বেলেগ এঠাইত মই নিজে থাকিবলৈ ল'লোঁ। আৰু কিছু মাহৰ পিছত মা মোৰ ওচৰলৈ গৈছিল, শুন, দৰ্জাখন খোলা ফুল, মই তোক বুজি পাইছোঁ যে হয়, আমি পাহিক বোৱাৰী কৰিব বিচাৰোঁ, তাইৰ গাত কোনো দুখ নাই। আমি বুজি পালোঁ মই চিন্তা কৰি, তাই এজনী ভাল ছোৱালী। আৰু মই তাইক যেতিয়া কথাখিনি ক'লোঁ, তেতিয়া পাহিয়ে খুকাই কান্দিবলৈ ধৰিলে আৰু তাৰপাছত তাই সন্মতি দিলে। আৰু মোৰ মা দেউতাৰ মুখৰ হাঁহিবোৰ লাহেকৈ ঘটি আহিব ধৰিছে। আৰু এদিন মই মাক লৈ আৰু এদিন মানে তেওঁৰ মাকক লৈ পেলাই মোৰ ওচৰলৈ আহিল আৰু মোৰ সেইদিনাখন বহুত ভয় লাগিছিল। আৰু মাকৰ ওচৰলৈ মই যেতিয়া ওলাই গৈছোঁ তেতিয়া মাকে কৈছে, পাহি, তুমি ধৰ্ষিতা নহয়, তুমি পবিত্ৰ, তোমাক আমি আমাৰ ঘৰত বোৱাৰী কৰিব বিচাৰোঁ। আৰু মা দেউতাইও সন্মতি দিছিল, কাৰণ মা দেউতাই সদায় চিন্তা কৰিছিল যে মই এনেকৈ ঠিক জীৱন তেওঁলোকৰ বুজা হৈ থাকিব লাগিব, কাৰণ আমাৰ ঘৰলৈ কোনো নহা হ'ল। ইয়াততো মোৰ কোনো দুখ নাছিল আৰু মোৰ বিয়াখন খুব ধুমধামেৰে ফুলিছিল। দেউতা মাৰ পুনৰ দুখবোৰ ঘূৰাই হাঁহিবোৰ ঘূৰাই নিছিল। আজি কাহিনীটো ইমানেই আছিল। বন্ধু বান্ধৱীসকল, এটা কথা কওকচোন, এগৰাকী ছোৱালী বা এগৰাকী নাৰী যেতিয়া ধৰ্ষিতা হয়, তাত তাইৰ দুখ ক'ত? আমাৰ সমাজে কিয় তাইক ইমান লাঞ্ছনা কৰে, কিয় ইমান অপমান কৰে? কিয়তো তাইৰ কোনো দুখ নাই? সেই কোনো ধৰ্ষিতা নাৰীক আপোনালোকে যদি পায় কেতিয়াবা, নিশ্চয় বিয়া কৰাব, তাইক ভাল সন্মান কৰিব, কাৰণ তাইৰ গাত কোনো দুখ নাই। তাই কেতিয়াও নিজে ধৰ্ষিতা নহয়, তাইক বলপূৰ্বকভাৱে ধৰ্ষণ কৰা হয়। বৰ্তমান সমাজত বহুত চলি আছে, আপোনালোকৰ ছোৱালী সকলোকে ভালকৈ ৰাখিব, কাৰণ যিহেতু সমাজখিনি আমাৰ খুব বেয়াৰ ফালে ভাললৈ গৈছে। আৰু আজি কাহিনীটো ইমানেই, আৰু কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব। আৰু আজিলৈ আহিছোঁ, আপোনালোকে নতুন এটা কাহিনী লগ পাই আছোঁ। বাই বাই।